জনাইনি সিগা অঞ্চল মন্নৈ জায়গায় খমরাংনি ফৈনাই আসনি গঠার বেখেউনানে হয়ে মিরু মিসিং বানেকেবাংনি নেহাতারি রাজু মেডগা আসামনি সাকাটি রাইজো অরুণাচল প্রদেশনিফ্রাই বহৈবনাই ডিফি দৈমা আর নাহর দৈমানি গিসিগানাইজন জনাইনি সিগা অঞ্চল রাইজো যাবনাই সুবুংফোরকৌ হালাই হাফাই খালামবগাসিনো বছরৈ বছর বেনে যাদং আবাদ মাওনাই লামা দালাং গাসৈবো খহা খালামলাঙো মখনো গনাং দে অরুণাচল প্রদেশনিফ্রাই বহৈবনাই ডিফি দৈমানি গিসিগানাইকৌ হঠেনাইনি থাংকিজন এমজিএন রেগা খমেবো 18 লাখ রাংনি পুঁজিনিফ্রাই দা ভলুকাগুড়িনিফ্রাই নৈ নং মিলনপুরসিম মোনসে খম রাংনি লামা সিগা পঞ্চায়েতনি বলুকাগুড়ি আর মিলনপুরনি অনগাইবো খমেবো গংব্রৈ গংবা গামিনি জেংনা এবার গিসিগানাইকৌ হঠেনাইনি থাংকিজন মোনসে গঠার সানজং বেখেউনানে হেয়ে মিরু মিসিং বানেকেবাংনি নেহাতারি রাজু মেডগা লগেসে থাংনাই বছরাও নাহর দৈমানি গিসিগানাইজন গবাং অঞ্চলাও জেংনাজন গগলেনাইকৌ নুনানৈ দা বান্দো হঠেনাইনি মুঙাও এমজিএন রেগানি আসনিনিফ্রাই 13 লাখ রাংনি মাথাউরি হঠেনাই আসনিকৌ বেখেউনানৈ হয়ে সানজাজনাই জিলা পরিষদনি সদ্রমা অতুল ফেগুয়া লগেসে ডিফি দৈমা নাহর দৈমানি বাইফ্রংনাইজন বেবারনিফ্রাই বেবারি জেংনা ভুগিনো গনাং জানাই নংলিয়া হন্নানে ফরমায়ে সানজাজনাই জিলা পরিষদনি সদ্রমা অতুল ফেগুয়া বেখেউনাই হাবাফারিয়াও বাহাগো লাইয়ে মিরু মিসিং বানেকেবাংনি নেহাতারি রাজু মেডক মিরু মিসিং টিএমপিকে নি বার্গো আফাদগিরি রাজকুমার মরাং জোনাই জিলা পরিষদনি সদ্রমা অতুল ফেগু আর বাইদি বাইদি মিসিং মাহালিয়ারি আফাদনি দৈদেনগিরি বিথাংমোনাবো বাহাগো লাইয়ে এইটো ডিআরডিএ ডিপার্টমেন্টৰ পৰা 2023 বিত্তীয় বৰ্ষৰ কাৰণে এইটো প্ৰথম জোনাই সাব ডিভিজন জোনাই ব্লক বা ধেমাজি জিলাত এনেকৈ জেনেৰেল স্কিম আজি প্ৰথম হৈছে। এইটো পূৰ্বৰ পৰা আমি চাই আহিছোঁ, আগৰ পৰা চাই আহিছোঁ আৰু তেনেকৈ সৰু সৰু স্কিম ইয়াত বহুত ধৰা হ'ল, কিন্তু এই স্কিমবিলাকে এই বান প্ৰতিৰোধ কৰিব পৰা নাই। সেইকাৰণে এইবাৰ এই অঞ্চলৰ চিগা পঞ্চায়তৰ টাকাম মিচিং পৰিণ কেবাং আৰু ইয়াত থকা আমাৰ জাতীয় সংগঠনসমূহৰ অহেক চেষ্টাত বিধায়ক ডিচি চি অ' ধেমাজি জিলা পৰিষদ গোটেইকেইটাক আলোচনা কৰাৰ পাছত এইটো প্ৰথমবাৰৰ কাৰণে প্ৰথম ফেজ হিচাপে জিলাৰ ভিতৰত এই স্কীমটো অনুমোদন জনাইছে আৰু আমি আশা কৰিছোঁ এই স্কীমটোৰ পৰা অঞ্চলৰ ৰাইজৰ বহুত উপকৃত হ'ব। আৰু আমি ইয়াতে এটা অনুৰোধ জনাব বিচাৰিছোঁ ৰাইজকো যে স্কীমটো যেন তেওঁলোকে প্ৰকৃত অৰ্থত বান প্ৰতিৰোধ কৰিবৰ কাৰণে এই অঞ্চলৰ ভূমিবিলাক বানপানীৰ পৰা ৰক্ষা কৰিবৰ কাৰণে তেওঁলোকে ব্যৱহাৰ কৰক। বাকী আগৰ দিনবিলাকত যিধৰণে স্কীমবিলাক কৰাৰ নামত আমি স্কীম কৰিছোঁ এইধৰণে যাতে নহয় তাৰ কাৰণে মই সকলো পক্ষক আহ্বান জনাইছোঁ আৰু স্কীমটোৰ সফলতা কামনা কৰিছোঁ। এইটো বলুকাগুৰিৰ পৰা 1 নং মিলনপুৰ 2 নং মিলনপুৰলৈকে হ'ব, প্ৰায় 1 কিলোমিটাৰ বুলি ধৰিব লাগিব। যিহেতু জেগাত 1 কিলোমিটাৰ তেওঁলোকৰ অনুমোদনৰ পইচাটো কিছু ইয়াতে কমেই হ'ব, যিহেতু মূল্যটো 18 লাখ 26 হাজাৰ তেনেকৈ আছে, এই পইচাটো অলপ কমেই হ'ব। যিহেতু আমি আলিটো আৰু মজবুতকৈ বনাব লাগিব আৰু ইয়াৰ উপৰিও আমি আলোচনা কৰিছোঁ যিহেতু এইটো জে চি বিৰ পৰা আমি বনাম, কিন্তু ৰাইজে যিহেতু সহযোগ কৰিছে ৰাইজৰ জব কাৰ্ড আমি ব্যৱহাৰ কৰিম, সঁচা কথাকে কৈছোঁ, ইয়াত লোকডাক একো নাই। আৰু প্ৰয়োজন সাপেক্ষে তেওঁলোকৰ লগত আমি আলোচনাও কৰিছোঁ যে প্ৰয়োজন সাপেক্ষে ৰাইজে যদি পইচাটো জব কাৰ্ডৰ পৰা ওলাই দিয়ে ইয়াত পাৰ্ক উপায়নো নিৰ্মাণ কৰিব পাৰে বুলি কৈছে, আপোনালোকৰ ষ্টামত এইটো ব্যৱহাৰ কৰিব কৈছে। গতিকে আমি সঁচা অৰ্থত যদি ব্যৱহাৰ কৰোঁ অকল মাটিৰ কামতে গোটেই পইচা ব্যৱহাৰ কৰিব লাগে অন্যান্য ৰেগাৰ নিচিনা নহয়, এইটো এইটো এমাৰ্জেঞ্চি ফাণ্ড আৰু এমাৰ্জেঞ্চি ফাণ্ড হোৱাৰ কাৰণে আমি যিকোনো কামত বান প্ৰতিৰোধৰ যিকোনো কামত আমি ব্যৱহাৰ কৰিবৰ কাৰণে ওপৰৰ কৰ্তৃপক্ষৰ পৰা এইটো অনুমতি দিছে। জোনাই বিধানসভাৰ সমষ্টিৰ বিধায়ক মাননীয় বনবেগু ডাঙৰীয়া আৰু জোনাইৰ বিভিন্ন জাতীয় সংগঠন বিশেষকৈ অনুলিত গণশক্তিৰ ব্লক কমিটিৰ সভাপতি মাননীয় ৰাজু মাধৱ ডাঙৰীয়া তেওঁলোকৰ চেষ্টাৰ ফলত আৰু বিশেষ তৎপৰতাত আমাৰ জোনাই পূব জোনাই জিলা পৰিষদৰ জেড পি এম অতুল বেগু ডাঙৰীয়াই এই দীৰ্ঘদিন ধৰি যিটো দেপী নদীৰ সমস্যা আছিলে সেই সমস্যাটোক এনেকুৱা ধৰণৰ মুহূৰ্তত যে ৰাইজৰ হিতৰ কাৰণে তেওঁলোকে যে এই ব্যৱস্থাটো গ্ৰহণ কৰিছে তাৰ কাৰণে মই অশেষ তেওঁলোকক ধন্যবাদ জনাইছোঁ। আৰু খালি মই এটাই আহ্বান জনাওঁ, চৰকাৰে আমাক কিছু অনুদান দিছে, বিধায়ক মহোদয়ে বা জিলা পৰিষদ মহোদয়ে এই টকাটো সৎ কামত ব্যৱহাৰ কৰিব লাগে, যিহেতু ইয়াত বান
প্ৰটেকচনৰ কাৰণে কৰা হৈছে যেন বান্ধটো যেন ভালকে কোৱালিটি থাকে তাৰ কাৰণে মই জাতীয় অংগনৰ তৰফৰ তেওঁলোকলৈ আহ্বান জনাইছোঁ ইয়াৰ পৰা আমাৰ বহুত উপকাৰ হ'ব বিশেষকৈ নাহৰ গেজেৰা নাহৰ বান্ধনা আৰু নাহৰ বিজুলী আজি বছৰ বছৰ ধৰি যিকোনো কৃষি কাৰ্যই হওক বা মাছ পোহাৰ পৰা আৰম্ভ কৰি পশু পক্ষী জীৱ জন্তু সকলোবিলাক সমস্যাৰ সৃষ্টি কৰি আহিছে এইকাৰণে আজিৰ দিনটো আমি বহুত শুভ দিন বুলি ভাবিছোঁ প্ৰথমতে মই এইকাৰণে মাননীয় আমাৰ বিধায়ক মহোদয় ভুৱন পেগু ছাৰ আৰু আমাৰ ডি চি ছাৰ আমি ধন্যবাদ জনাইছোঁ আৰু আজি বিশেষকৈ আমি আজি মিচিং বান একেবাঙৰ ছেক্ৰেটেৰী ৰাজু মাদক ছাৰকো ধন্যবাদ জনাইছোঁ তেখেত আহি আজি উদ্বোধন কৰি আহি গৈছে ইয়াত আৰু অতুল পেগু ছাৰক ধন্যবাদ জনাইছোঁ আৰু ৰাজকুমাৰ মৰাং ছাৰকো আমি ধন্যবাদ জনাইছোঁ আমাৰ এটা বহুত দিনীয়া এটা সমস্যা আমাৰ বিশেষকৈ আজি বছৰ বছৰ ধৰি নাহৰ গেজেৰা নাহৰ বান্ধনা আৰু নাহৰ বিজুলী বহুত সমস্যাৰ সৃষ্টি হৈছে আৰু এইকাৰণে আজি আমি মাছ পোনাৰ বহুত পুখুৰীৰ পৰা মাছ ওলাই যায় বাৰিষা অহাৰ লগে লগে বহুত সমস্যা পশু ছাগলী গৰু গাহৰি চৰাবলৈ কোনো অসুবিধা হোৱা নাই অসুবিধা হৈ আহিছে এইকাৰণে আজি আমি খুব ভাল লাগিছে মনটো আৰু লগতে আমাৰ যিটো 2 নং মিলনপুৰ ভলুকাগুৰি গাঁও অকল এখন মিলনপুৰ গাঁৱে নহয় এইখন ৰঙাজানৰ পৰা আপটো কৰি গোটেই খেতি পথাৰ নষ্ট কৰি আহিছে বহুত বাৰিষাই বহুত মানুহক আঁতৰলৈকে ঘৰৰ চোতালবিলাক আঁতৰলৈকে পানী হৈ যায় সেইকাৰণে আমি আশা ৰাখোঁ এই যিটো আমাক ইয়াত যিটো স্কিম দিছে আমি ভাল লাগিছে আমি ইয়াৰ পৰা বহুত উপকাৰ হ'ম বুলি আমি ভাবিছোঁ সেইকাৰণে আমি